এটা দেখা গৈছে তিনিচুকীয়াত আমি একচুৱেলি যথেষ্ট ছ'চিয়েল চাইণ্টিষ্টেই হওক মানে সমাজৰ লগত ওতঃপ্ৰোতভাৱে জড়িত বহুত মানুহৰ পৰা আমি এটা খবৰ পাই আছোঁ বাৰে বাৰে কিছুমান মানুহক কিছুমান ধৰি লওক যিকোনো বয়সৰ ইয়ং এজৰ পৰা একেবাৰে 60-65 এজৰ মানুহলৈকে বহুতে অনলাইন ফ্ৰড এটাৰ তাত কি কৰে এটা ভিডিঅ' কল আহে প্ৰথমতে বা মেছেজ কৰি কথা চথা অলপমান পাতি লৈ আননোন কোনোবাই ভিডিঅ' কল এটা কৰে তাৰপিছত কোনোবা ফিমেল ওলাই নুড হৈ যায় আৰু তাৰ ফটোগ্ৰাফ কিছুমান থৈ দিয়ে বা ভিডিঅ'গ্ৰাফ থৈ দিয়ে আৰু তাৰপিছত মানুহজনক ব্লেকমেইল কৰিবলৈ আৰম্ভ কৰে আমি যিটো দেখিছোঁ তিনিচুকীয়াত ডেইলি 5-6 তেনেকুৱা কেছ আহি আছে কিন্তু মুখলজ্জাত কোনেও একো নকয় আৰু তেওঁলোকে হেভি এমাউণ্ট পে' কৰি আছে কালি এটা তেনেকুৱা ইঞ্চিডেণ্ট হৈছে তাতো সেই একেই মানুহজনে 1.5 লাখ পে'মেণ্ট কৰিবলগীয়া হ'ল আৰু এটা কথা সিহঁতি কৰে আমি যিটো অনুমান কৰিছোঁ যে সিহঁতি ভিডিঅ' কলটো যেতিয়া আপুনি ৰিচিভ কৰিব কোনোবাই ৰিচিভ কৰাৰ লগে লগে এইটো শেষ হৈ যায় মোবাইলটো মোবাইলত যদি আপোনাৰ কিছুমান প্ৰাইভেট ফটো থাকিব পাৰে থকাটো স্বাভাৱিক বহুতৰে সেই বস্তুবোৰ সিহঁতি পাই যায় আৰু সেইবোৰ লগে লগে পঠিয়াই দিয়ে আৰু ফোনবুক যিখন থাকিব ফোনবুক গোটেইটো সিহঁতি হেক কৰিলে আৰু এনেকৈ থ্ৰেটেনিং দিয়ে যে আপোনাৰ ফেমিলি মেম্বাৰ্ছৰ পৰা আদি কৰি বন্ধু বান্ধৱ যিমান আছে সবলৈ এইবোৰ ফটো পঠিয়াই দিম তো মানুহজনে ভয় খাই যায় পেনিক কৰে আৰু লগে লগে পে'মেণ্ট কৰে আমি কনফাৰ্মলি ক'ব নোৱাৰোঁ মানুহে সাধাৰণতে এইবোৰ বস্তু ক'বলৈ দ্বিধাবোধ কৰে বা মুখলজ্জাত তেওঁলোকে পে'মেণ্টটো কৰি দিয়ে 2 এজন মানুহে মোৰ দেন 25 লাখলৈকে দিবলগীয়া হৈছে মই 20-22টা কেছ কনফাৰ্মলি জানো অফিচাৰৰ পৰা বিজনেছমেনৰ পৰা যথেষ্ট যিকোনো প্ৰফেশ্যনৰ লগত জড়িত বহুত মানুহে ভিক্টিমাইজ হৈছে আচৰিত কথা মেক্সিমাম এনেকুৱা ফ্ৰডটো হৈ আছে অসম অসমৰ মানুহে বেছিকৈ ঠগ খাই আছে ইয়াত যিকোনো এজৰ খুব ইম্পৰ্টেণ্ট কথা অসমত আমি দেখিছোঁ যে ছুইচাইডৰ ঘটনা কিছুমান একদম আননোন ধৰণৰ কোনো ৰিজন নথকা কালি পৰহিলৈকে ঠিক ঠাক থাকে মানুহ অল অফ এ ছাডেন ছুইচাইড কৰি দিছে ইয়ং ল'ৰা কিছুমান দেখা যায় বা ছোৱালীৰো তেনেকুৱা হৈছে আমি ইয়াৰ লগত ৰিলেট কৰিব পাৰোঁ নেকি সেইটো আমি ষ্টাডি কৰি আছোঁ কিয়নো এটা মডা মানে আমি গোটেই বস্তুটোত একেধৰণৰ কিছুমান ক্লুজ আমি এতিয়া চকুত পৰিছে যেনে যিসকলে ছুইচাইড কৰিছে তেখেতসকলৰ 90% মোবাইল ইউজাৰ আৰু অভিয়াছলি মোবাইল ইউজ যেতিয়া কৰে তেওঁলোকে ইণ্টাৰনেটত ডেফিনেটলি যাব ৱেবত ভিজিট কৰিব তেনেকুৱা থাকে কিন্তু তেওঁলোকৰ মোবাইলবোৰ আমি তেতিয়া যদিও মন কৰা নাছিলোঁ এতিয়া আমি গোটেই বস্তুবোৰ চাই আছোঁ তাত দেখিছোঁ যে তেওঁলোকে গোটেইবোৰ ইৰেজ থাকে একোৱেই নাথাকে তাত ইয়ং যিবোৰ ল'ৰা ছোৱালী তেওঁলোকক আউট অফ কিউৰিয়াচিটি বা নজনাকৈও কেতিয়াবা ভিডিঅ'ত কোনোবাই ভিডিঅ' কল কৰিলে তাত মানে হাত লাগি যায় হাত লগাৰ লগে লগে উইদিন 5-10 ছেকেণ্ড সিহঁতি আপোনাৰ গোটেই ছিষ্টেম হেক কৰি ল'ব বা সিহঁতি প্ৰভোক কৰে প্ৰভোকেটিভ কথা কিছুমান কৈ পেলাই নুড হ'বলৈ কৈ দিয়ে আৰু তেতিয়া ধৰক যিকোনো অৱস্থাত থকা মানুহ এজনে সাধাৰণতে তেনেকুৱা কিছুমান এক্টিভিটিজ কৰি দিয়ে যিবোৰ ফটোগ্ৰাফিক বা ভিডিঅ'গ্ৰাফিক এভিডেন্স সিহঁতি লৈ থৈ দিয়ে আৰু তাৰপিছত ব্লেকমেইল কৰিবলৈ আৰম্ভ কৰি দিয়ে এইটো মই ভাবোঁ যে এইটো খুব অৰ্গেনাইজ ৱেত যিসকলে কৰি আছে তেওঁলোকক ধৰিবলৈ হ'লে আমাক ৰাইজৰ সহায় সহযোগিতা লাগিব ৰাইজে আগবাঢ়ি আহিব লাগিব ভয় কৰিব নালাগিব আৰু এনেকুৱা এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব লাগে এইটো কোনো লাজ পাবলগীয়া একো কথা নাই কোনোবাই ফ্ৰড কৰিছে কোনোবাই তাত সেইবোৰ চব আপোনাৰ যিবোৰ ভিডিঅ' সিহঁতি আপলোড কৰে সেইবোৰ মেনুফেকচাৰ ছেলফি হেৰিত যেতিয়া থাকে তাত সেই বস্তুবোৰ গোটেই মানুহটোৰ নিজৰ পিকচাৰটো আহি নাযায় মুখখন বা কোনোবা এটা পৰ্চনৰ আহিব কিন্তু তেওঁলোকৰ তাত যিবোৰ পঠিয়াই দিয়া পিছত একদম ভাবিব নোৱাৰে আৰু মানুহে এনেকুৱা হৈ যায় ইমান পেনিক ষ্ট্ৰাইকেন হয় যে চাবই নোৱাৰে নিজৰ ভিডিঅ'টো কি হৈছেনো কেনেকুৱা আছে ভয়তে টকাটো পে'মেণ্ট কৰি দিয়ে চ' ইমিডিয়েটলি যদি আমি গম পাওঁ তেতিয়া সেইটো আমি প্ৰিভেণ্ট কৰিব পাৰিম কথাটো হ'ল এনেকুৱা এটা আমি চিটুৱেশ্যন ক্ৰিয়েট কৰিব লাগিব এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰিব লাগিব যাতে মানুহে ভয় নাখায় সকলোৱে যাতে আগবাঢ়ি আহে